Welcome to Shiksha-Insight. মই আপোনালোকৰ মাজত Matiur Sir ৰিজনিং এবিলিটি ক্লাছ কৰিবলৈ আৰম্ভ কৰিছোঁ। আজি আলোচনা কৰিম ডাইৰেকশ্যন আৰু ডিষ্টেঞ্চ। তাৰে কেইটামান MCQ আলোচনা কৰিম। তাৰ আগত আমাৰ ভিডিঅ'বিলাক ভাল লাগিলে ফেচবুক, হোৱাটছআপ, ইনষ্টাগ্ৰামত ফ'ল' কৰিব। Question number 1. Robbie walks 8 km northeast and then 6 km southwest. Find the total distance as well as shortest distance between starting point and end point. Robbie উত্তৰ পূব দিশে 8 কিলোমিটাৰ খোজ কাঢ়ি যায় আৰু দক্ষিণ পূব দিশে 6 কিলোমিটাৰ খোজ কাঢ়ি যায়। আৰম্ভণি বিন্দু আৰু শেষ বিন্দুৰ মাজৰ দূৰত্ব আৰু লগতে মুঠ দূৰত্ব উলিওৱা। তাৰ আগত আমি ডাইৰেকশ্যনটো জানি ল'ম। ডাইৰেকশ্যনটো এনেকুৱা ইষ্ট ৱেষ্ট নৰ্থ সাউথ। Robbie walks 8 km to northeast. এইটো হৈছে আমাৰ নৰ্থ ইষ্ট। সাপোজ এই বিন্দুৰ পৰা ষ্টাৰ্ট কৰিব। এইটো হৈছে এ পইণ্টৰ পৰা ষ্টাৰ্টিং কৰিলে বি পইণ্টলৈকে আহিলে 8 কিলোমিটাৰ এণ্ড দেন 6 কিলোমিটাৰ সাউথ ইষ্ট। বিৰ পৰা আকৌ সাউথ ইষ্ট ডাইৰেকশ্যনত যাব 6 কিলোমিটাৰ। এইটো হৈছে সাউথ ইষ্ট ডাইৰেকশ্যন। ফাইণ্ড দ্য টোটেল ডিষ্টেঞ্চ। এই টোটেল ডিষ্টেঞ্চ হ'ব total distance AB plus BC to C point is equal AB distance is 8 plus BC distance 6 km is equal 14 km. আকৌ distance from starting point to end point তাৰ মানে এৰ পৰা C লৈকে distance। তো AC is equal আমি তো পাইথাগোৰাছ ফৰ্মুলা কৰিব লাগিব কাৰণ ইয়াত এংগল হৈছে 90 ডিগ্ৰী এংগল। AB স্কয়াৰ প্লাস BC স্কয়াৰ is equal AB আছে 8 স্কয়াৰ হ'ব, BC আছে 6 স্কয়াৰ হ'ব। 8 square means 64 plus 6 square means 36 is equal root over 100. Root over 100 means 10 square. 10 square থাকিলে root আৰু square উঠি যাব, এতিয়া থাকিব 10। তাৰমানে total distance হ'ল আমাৰ 14 কিলোমিটাৰ আৰু starting point to end point distance হ'ল 10 কিলোমিটাৰ। তো correct answer হ'ব আমাৰ option B. Question 2. After starting from point A man walks 4 km towards west. Then turning to his right, he moves 4 km. এটা বিন্দুৰ পৰা আৰম্ভ কৰাৰ পিছত এজন মানুহে পশ্চিমৰ দিশে 8 কিলোমিটাৰ খোজ কাঢ়ে। তাৰ আগত ডাইৰেকশ্যনটো জানি লওঁ আমি। ইষ্ট ৱেষ্ট নৰ্থ সাউথ। এটা বিন্দুৰ পৰা আৰম্ভ কৰাৰ পিছত এজন মানুহে পশ্চিমৰ দিশে হ'লে ইয়াৰ পৰা লৈকে যাব। সাপোজ ষ্টাৰ্টিং পইণ্ট A 8 কিলোমিটাৰ যায়, ইয়াৰ পৰা B লৈকে 8 কিলোমিটাৰ 4 কিলোমিটাৰ। দেন টাৰ্ণিং টু হিজ ৰাইট হি মুভছ 4 কিলোমিটাৰ। আকৌ ৰাইট ফালে যাব সি 4 কিলোমিটাৰ। বিৰ পৰা C লৈকে 4 কিলোমিটাৰ। আফটাৰ he again turns right and moves 4 কিলোমিটাৰ। তাৰ পিছত আকৌ ৰাইট সাইডে 4 কিলোমিটাৰ যাব। Which choice given below indicates the correct direction in which he is from starting point? তলৰ কোনটো
উত্তৰে তেওঁৰ আৰম্ভণি বিন্দুৰ পৰা কোনটো দিশত আছে সেইটো বুজাব আমাৰ আৰম্ভণি বিন্দু আছিলে A আৰু শেষ বিন্দু আমি ধৰিলোঁ D এতিয়া এৰ পৰা D বিন্দুটো কোনটো দিশত আছে এৰ পৰা তো এৰ পৰা আছে নৰ্থ ডাইৰেকশ্যনত তো শুদ্ধ উত্তৰ হ'ব নৰ্থ উত্তৰ Question 3 5 villages P, Q, R, S and T situated close to each other. P is to the west of Q, R is to the south of P, T is to the north of Q and S is to the east of T. Then in which direction R is with respective to S? পাঁচখন গাঁও P, Q, R, S আৰু T এইটোৱে সেইটো গাঁৱৰ ওচৰত অৱস্থিত আমাক কণ্ডিশ্যন দিছে P হ'ল Qৰ পশ্চিমে তাৰ আগত আমি ডাইৰেকশ্যনখিনি জানি লওঁ ইষ্ট ৱেষ্ট নৰ্থ সাউথ P হ'ল Qৰ পশ্চিমে suppose this point is Q P to Qৰ পশ্চিমে next R হ'ল Pৰ দক্ষিণে দক্ষিণ হ'লে Pৰ পৰা তলৰ ফালে আহিব আৰু T হৈছে Qৰ উত্তৰত T to Qৰ উত্তৰত হ'লে T to Qৰ পৰা ওপৰলৈ যাব আৰু S হৈছে Tৰ পূব দিশত S to Tৰ পূব দিশত হ'লে Tৰ পৰা ৰাইট সাইডে যাব আমাক সুধিছে তেন্তে এছৰ ক্ষেত্ৰত R কোন দিশত মানে এছৰ পৰা R টো কোন দিশত আছে R পইণ্টটো কোন দিশত আছে তো হেতু হ'ব ওয়েস্ট আৰু সাউথৰ মাজত আছে তাৰ মানে সাউথ ওয়েস্ট এটো হৈছে সাউথ ওয়েস্ট গতিকে শুদ্ধ উত্তৰ হ'ব সাউথ ওয়েস্ট অপচন সি Question 4 if south west becomes north then what will be northeast যদি দক্ষিণ পশ্চিম উত্তৰ হৈ পৰে তেতিয়া উত্তৰ পূব কি হ'ব তাৰ আগত আমি জানি লওঁ ডাইৰেকশ্যনখিনি ইষ্ট ৱেষ্ট নৰ্থ সাউথ ইহঁতৰ মাজত আছে আৰু নৰ্থ ইষ্ট সাউথ ইষ্ট সাউথ ওয়েস্ট নৰ্থ ওয়েস্ট ইহঁতৰ প্ৰত্যেক এংগলত আছে 45 ডিগ্ৰী 45 কে আছে আমাক কৈছে যদি দক্ষিণ পশ্চিম উত্তৰ হৈ পৰে মানে সাউথ ওয়েস্ট টু উত্তৰ হৈ পৰে তাৰ মানে ইয়াৰ সাউথ ওয়েস্ট টু ইয়াৰ পৰা নৰ্থলৈকে যাব নৰ্থলৈকে যাবলৈ হ'লে ক্লকৱাইজ 45 প্লাছ 45 প্লাছ 45 total 135 ডিগ্ৰী ক্ৰস কৰিব লাগিব then what will be northeast ঠিক তেনেকৈ এটা ডাইৰেকশ্যন যদি 135 ক্লকৱাইজ যাব প্ৰত্যেকটা ডাইৰেকশ্যনে 135 কে আগবাঢ়িব এতিয়া নৰ্থ ইষ্টটো আহিব 135 ডিগ্ৰী ইয়াৰ পৰা আহিলে ইষ্টলৈকে আহিলে 45 ইষ্টৰ পৰা সাউথ ইষ্ট 45 সাউথ ইষ্টৰ পৰা সাউথলৈকে 45 টোটাল 135 তাৰ মানে নৰ্থ ইষ্ট ক'ত পৰিব সাউথৰ ঠাইত পৰিব তো এনসাৰ হ'ব সাউথ Question 5 a person walks towards his house 8 am এজন ব্যক্তি ৰাতিপুৱা 8 বজাত ঘৰৰ ফালে খোজ কাঢ়ি গৈ and observe his shadow to his right গৈ সোঁফালে থকা ছাঁটো নিৰীক্ষণ কৰে in which direction he is walking কোন দিশত তেওঁ খোজ কাঢ়ি আছে আমি ছাঁৰ বিষয়ে জানিবলৈ হ'লে এটা কথা জানিব লাগিব যে ৰাতিপুৱা মৰ্নিঙত ছান থাকে ইষ্ট সাইডত ইষ্ট ৱেষ্ট নৰ্থ সাউথ ছান থাকে ইষ্ট সাইডত ইয়াত কৈছে হি অবজাৰ্ভ হিজ সাইডত টু হিজ ৰাইট
ৰাতিপুৱা আমাৰ চাহবিলাক সদায় ৱেষ্ট ফালে থাকে, পশ্চিম ফালে থাকে। শ্বেডো আকৌ কৈছে চাহটো তেওঁ ৰাইট চাইড আছে, ৰাইট চাইড মানুহজনৰ চাহটো ৰাইট চাইডে হ'বলৈ হ'লে এইটো হ'ব ৰাইট চাইড, এইটো হ'ব লেফ্ট চাইড। গতিকে এতিয়া মানুহজনে কোনফালে মুখ কৰি আছে, কোনফালে খোজকাঢ়ি আছে, তো আমি গম পাম যে চাউথৰ ফালে খোজকাঢ়ি আছে। তো শুদ্ধ উত্তৰ হ'ব চাউথ। Question 6. Bijoy traveled 12 km southward, then turned right and traveled 10 km. Then turned right and traveled 12 km. How far was Bijoy from the starting point? Bijoy 12 কিলোমিটাৰ দক্ষিণ দিশলৈ যাত্ৰা কৰিছিল। East, West, North, South. বিজয় ট্ৰেভেল 12 কিলোমিটাৰ চাউথত, দক্ষিণ দিশলৈ যাত্ৰা কৰিছিল 12 কিলোমিটাৰ। সাপোজ ষ্টাৰ্টিং পইণ্ট এ আৰু বি পইণ্টলৈকে আহি পেলাই 12 কিলোমিটাৰ। তাৰপিছত সোঁফাল হ'বলৈ হ'লে ৱেষ্ট ছাইডে টাৰ্ণিং ল'ব লাগিব। সোঁফালে কৰি 10 কিলোমিটাৰ যাত্ৰা কৰিলে, ধৰা হ'ল চি পইণ্টলৈকে আহিলে 10 কিলোমিটাৰ। তাৰপিছত আকৌ সোঁফালে ঘূৰি 12 কিলোমিটাৰ যাত্ৰা কৰিলে। আকৌ সোঁফালে ৰাইট ছাইডে হ'বলৈ হ'লে নৰ্থৰ ফালে যাব লাগিব। তেওঁ নৰ্থৰ ফালে গ'ল, অৰ্থাৎ ডি পইণ্টলৈকে গ'ল 12 কিলোমিটাৰ। এতিয়া আমাক সুধিছে আৰম্ভণিৰ পৰা বিজয় কিমান দূৰত আছিল, অৰ্থাৎ আৰম্ভণি পইণ্ট এ, এৰ পৰা শেষ পইণ্ট ডি, এৰ পৰা ডিলৈকে ডিষ্টেঞ্চ কিমান। তো এ ডি ডিষ্টেঞ্চ হ'ব, এ ডিটো কাৰ সমান, বি চিৰ সমান। তো বি চি কিমান আছে, 10 কিলোমিটাৰ। তো বি চি যদি 10 কিলোমিটাৰ হয়, এ ডিও 10 কিলোমিটাৰ হ'ব। গতিকে কাৰেক্ট এনচাৰ হ'ব অপশ্যন ডি। নেক্সট question number 7. A boy running towards south turns to his right and run. Then he turned to his right and finally to his left. Towards which direction he is running now? দক্ষিণ দিশলৈ দৌৰি থকা ল'ৰা এজনে সোঁফালে ঘূৰি দৌৰিছে। তাৰপিছত তেওঁ সোঁফালে আৰু শেষত বাওঁফালে ঘূৰি যায়। এতিয়া তেওঁ কোন দিশলৈ দৌৰি আছে? A boy running towards south. আমাৰ ডিৰেকশ্যনকেইটা হ'ল ইষ্ট, ৱেষ্ট, নৰ্থ, চাউথ। ল'ৰাজনে দক্ষিণ ফালে যায়। সাপোজ এইটো হৈছে, সাপোজ এ ষ্টাৰ্টিং পইণ্ট, এৰ পৰা বি লৈ আহিলে, টাৰ্ণছ টু হিজ ৰাইট, এতিয়া ৰাইট ছাইডে টাৰ্ণিং ল'ব। ৰাইট ছাইড বুলি ক'লে ৱেষ্ট, পশ্চিম ফাল হ'ব। এণ্ড ৰান, আকৌ দৌৰিলে। দেন হি টাৰ্ণ টু হিজ ৰাইট, আকৌ সি ৰাইট ছাইডে গ'ল সোঁফালে। এণ্ড ফাইনেলি টু হিজ লেফ্ট, এতিয়া লেফ্ট ছাইডে যাব। আকৌ এৰ পৰা বি লৈ আহিলে, বিৰ পৰা চি লৈ আহিলে, চিৰ পৰা ডি লৈ গ'ল। এণ্ড ফাইনেলি টু হিজ লেফ্ট, বাওঁফালে আকৌ যাব। এইবাৰ বাওঁফালে যাবলৈ হ'লে পশ্চিম দিশত হ'ব। ধৰা হ'ল এই পইণ্টটো ই। আমাক সুধিছে টুৱাৰ্ডছ হুইচ ডিৰেকশ্যন হি ইজ ৰানিং নাও, কোনফালে সি এতিয়া দৌৰি আছে। তো আমি গম পালোঁ যে এৰ পৰা ইলৈকে এইটো হ'ব ৱেষ্ট ছাইড, পশ্চিম ছাইড। তো শুদ্ধ উত্তৰ হ'ব অপশ্যন বি। Question 8. Ram cycled 10 km southward from his home. Turned right and cycled 6 km. Turned right and cycled 10 km. Turned left and cycled 15 km. ৰামে ঘৰৰ পৰা 10 কিলোমিটাৰ দক্ষিণ দিশলৈ চাইকেল চলাইছে। সোঁফালে ঘূৰি 6 কিলোমিটাৰ চাইকেল চলালে। আকৌ সোঁফালে ঘূৰি 10 কিলোমিটাৰ চাইকেল চলালে। তাৰপিছত বাওঁফালে ঘূৰিলে আৰু 15 কিলোমিটাৰ চাইকেল চলাইছে।
how many kilometer will have to cycle straight to reach home. তো ঘৰ পোৱাৰ বাবে এইটো কিমান কিলোমিটাৰ পোনে পোনে যাব লাগিব যদি ষ্ট্ৰেইট যায় তো কিমান কিলোমিটাৰ যাব লাগিব এতিয়া চাম ডাইৰেকশ্যনকেইটা জানি লওঁ ইষ্ট ৱেষ্ট নৰ্থ সাউথ আৰু আমি ঘৰৰ পৰা 10 কিলোমিটাৰ চাই দক্ষিণ দিশলৈ ধৰা হ'ল এ পইণ্টটো হৈছে ঘৰ এৰ পৰা সাউথৰ ফালে যায় এইটো বি পইণ্ট 10 কিলোমিটাৰ সোঁফালে ঘূৰি 6 কিলোমিটাৰ চাইকেল চলালে এতিয়া ৰাইট সাইডে ঘূৰিব আকৌ 6 কিলোমিটাৰ যাব আকৌ সোঁফালে ঘূৰি 10 কিলোমিটাৰ চাইকেল চলালে এতিয়া আকৌ ৰাইট সাইডে ঘূৰিব 10 কিলোমিটাৰ তাৰ পিছত বাওঁফালে ঘূৰিলে এইবাৰ কিন্তু বাওঁফালে ঘূৰিব লেফট সাইডে আৰু 15 কিলোমিটাৰ যাব এইবাৰ অলপ বেছি যাব 15 কিলোমিটাৰ ঘৰ পোৱাৰ বাবে এইটো কিমান কিলোমিটাৰ পোনে পোনে যাব লাগিব এতিয়া এ বি পইণ্টকেইটা লিখিলোঁ আমি চি ডি ই তেওঁ এতিয়া ই পইণ্টলৈ আহি পালে ই পইণ্টৰ পৰা পোনে পোনে যদি ঘৰলৈ যাব বিচাৰে কিমান দূৰত্ব যাব লাগিব টোটেল হ'ব এ ই মানে এ ডি প্লাছ ডি ই এ ডিৰ ঠাইত আমি লিখিব পাৰিম বি চি আৰু ডিৰ ভেলুটো আছে বি চি মানে 6 কিলোমিটাৰ ডি ই মানে 15 কিলোমিটাৰ টোটেল হ'ল 6 প্লাছ 15 21 কিলোমিটাৰ তো শুদ্ধ উত্তৰ হ'ব অপশ্যন বি Question 9 Sohan drove 15 kilometers to the west from his house. Then he turned left and drove 20 kilometers. Then he turned east and drove 25 kilometers. And finally turning left covers 20 kilometers. How far he is from his house? Sohane ঘৰৰ পৰা 15 কিলোমিটাৰ গাড়ী চলাই পশ্চিম ফালে গ'ল আমি ডিৰেকশ্যন কেইটা জানি লওঁ ইষ্ট west north south সোহানে যায় পশ্চিম ফালে সাপোজ ঘৰটো হ'ল পইণ্ট এ ঘৰৰ পৰা যায় পশ্চিম ফালে কিমান যায় 15 কিলোমিটাৰ 15 কিলোমিটাৰ তাৰ পিছত তেওঁ বাওঁফালে ঘূৰিব এতিয়া বাওঁফালে ঘূৰি কিমান যাব 20 কিলোমিটাৰ 20 কিলোমিটাৰ গাড়ী চলাই আহিলে সাপোজ সি পইণ্টলৈকে আহি পালে তাৰ পিছত পূবফালে ঘূৰিলে এবাৰ পূবফালে ঘূৰিব মানে আকৌ লেফট সাইডে পূবফালে ঘূৰি কিমান যাব 25 কিলোমিটাৰ আৰু শেষত বাওঁফালে ঘূৰি এতিয়া আকৌ লেফট সাইডে ঘূৰি 20 কিলোমিটাৰ যাব 20 কিলোমিটাৰ ঘৰৰ পৰা তেওঁ কিমান দিব ঘৰটো হৈছে আমাৰ এ পইণ্টত আৰু এতিয়া আহি পালে তেওঁ ই পইণ্টলৈকে আহি পালে তাৰমানে ঘৰৰ পৰা এ পইণ্টৰ পৰা ই পইণ্ট মানে ঘৰৰ পৰা যিমান আহি পালে সেইটো দূৰত্ব কিমান হ'ব আমি উলিয়াম এই ডিষ্টেঞ্চটো জানিবলৈ হ'লে আমি কি কৰিম বিৰ পৰা এলৈকে যিমান ডিষ্টেঞ্চ তাৰ পৰা আমি এ বিটো মাইনাছ কৰিম বিই আৰু চি ডি চেম তো আমি বিৰ ঠাইত লিখিম চি ডি এ বিটো চেম থাকিব চি ডি হ'ল 25 এ বি হ'ল 15 25 মাইনাছ 15 হ'ব 10 কিলোমিটাৰ তো আমাৰ কাৰেক্ট এনসাৰ হ'ব অপশ্যন বি Question 10 A watch reads 4:30 if the minute hand point east in which direction will the hour hand point ইয়াত ঘড়ীৰ কথা দিছে তাৰ আগত আমি ঘড়ীটো ড্ৰ কৰি লওঁ 4:30 টাইম হৈছে ওপৰত থাকিব 12 মাজত থাকিব 3 ইফালে
তলত থাকিব 6 তো গোটেইখিনি নিলিখোঁ আমি 430 কৈছে গতিকে 430 হ'লে যেটো ঘণ্টাৰ কাটা ছুটি হে থাকি 4ৰ চিধা আৰু মিনিটৰ কাটাটো থাকিব 6ৰ চিধা যদি মিনিটৰ হাতখনে পূব দিশলৈ আঙুলিয়াই দিয়ে তাৰমানে যেটো মিনিট সেই কাটাডালে বুজাইছে পূব দিশ ইষ্ট তেনে ঘণ্টাৰ হাতখনে কোন দিশলৈ আঙুলিয়াব তাৰ আগত আমাৰ যেটো অৰিজিনাল ডাইৰেকশন আছিল হেতু আমি জানি লও ইষ্ট ওয়েস্ট নৰ্থ সাউথ আকৌ মাজত আছে সাউথ ইষ্ট সাউথ ওয়েস্ট নৰ্থ ওয়েস্ট নৰ্থ ইষ্ট আমাক কৈছে যেটো মিনিটৰ কাই হি বুজাইছে ইষ্ট তাৰ মানে যদি মিনিটৰ কাটা যদি ইষ্ট হয় অৰ্থাৎ এই ইষ্ট সাইডটো যদি ইয়ালৈকে আহে তো কিমান আহিব লাগিব 45 ইষ্টৰ পৰা সাউথ ইষ্টলৈকে 45 ডিগ্ৰী সাউথ ইষ্টৰ পৰা সাউথলৈকে 45 ডিগ্ৰী টোটাল 90 ডিগ্ৰী আহিব লাগিব ই যদি 90 ডিগ্ৰী আহি যায় তো যেটো নৰ্থ ইষ্ট ঠিক নাই সাপোজ ইষ্ট সাইডটোত আছে মিনিট তেতিয়া নৰ্থ ইষ্টৰ সাইডত কি থাকিব আৱাৰ থাকিব অৰ্থাৎ ইষ্ট সাইডটো যদি বুজায় মিনিট তেতিয়া নৰ্থ ইষ্ট সাইডটো কি বুজাব আৱাৰ বুজাব ঘণ্টা বুজাব গতিকে আমাৰ শুদ্ধ উত্তৰ হ'ব নৰ্থ ইষ্ট